মানে ঢুলীয়া নাচনী সকলো মিলাই পেলাই পৰিৱেশটো বৰ সুন্দৰ, বিহু বিহু লাগিয়ে গৈছে। আমি কালি আমাৰ হোটেল অতিথিত দিছে নগাঁওখিনি, অতিথিত দিছে, হয়, বৰ ধুনীয়া ব্যৱস্থাপনা অসম চৰকাৰ, সেইকাৰণে অশেষ ধন্যবাদ। ৰিহাৰ্চেল কৰি আহিছো, হয় হয়, আমাৰ কলিয়াবৰত হৈছে 5 দিন আৰু তাৰপিছত নগাঁৱত হৈছে আকৌ। আমি গোৱালপাৰা গোৱালপাৰা হয় মানে লাইন ৱাইজ টপ 50 এনেকে মিলাই দিছে আৰু এতিয়া।
পদুমণি পুখুৰীত জাকৈ বাম ৰঙিলি বাই পমিলি বাই বিহু মাৰিবলৈ বিহু মাৰিবলৈ হে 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 যাওঁ
দ্ৰোণত অথবা দহ কিলোমিটাৰ তল পাইছে নাই।